আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি ৰাতিপুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ অকণমান ওলাই আহিছোঁ আৰু অলপ ৰাতিপুৱাই ওলাই আহিছোঁ সোনকালে আজৰি হৈ মেলি আৰু ক'ত যাওঁ আপোনালোককো দেখাওঁ বুলি ভাবিছোঁ চাই বহুত ভাল লাগে মানে সেইটো জেগাত গ'লে সেইকাৰণে আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ ক'ত যাওঁ ভিডিঅ'টো চাই থাকিলে গম পাব স্কিপ নকৰাকৈ সেইকাৰণে চাই যাব ঠিক আছে তেতিয়াকৈ গৈ জেগাটা দেখাবি আৰু এতিয়া যেহেতু সিজন ফ্লাৱাৰৰ বতৰ আৰু খৰালি দিনত কৰা খেতি বাতিৰ বতৰ হয় ন সেইটো কাৰণে মানে এইটো সময়ত নাৰ্চাৰী গৈ বহুত ভাল লাগে সেয়ে ধুনীয়াকৈ মানে ফুলৰ পুলিবিলাক ৰাখে ন বেড কৰি এনেকৈ ধুনীয়াকৈ ৰাখে মানে আৰু কবি পুলি ধৰক ধনিয়া গুটি এইবিলাকো চব পোৱা যায় নাৰ্চাৰীত মানে বিভিন্ন জাতৰ পোৱা যায় আৰু সেইটো কাৰণে আজি নাৰ্চাৰীলৈ বুলি আহিছিলোঁ কিবা কিবি অলপ লৈ যাওঁ বুলি আৰু আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ নাৰ্চাৰী ট'ৰ বুলি নহয় আৰু অকণমান যি পাৰোঁ ভিডিঅ' কৰিছিলোঁ তাকে দেখাম বুলি ভাবিছোঁ চাওকচোন ইমান ধুনীয়াকৈ ফুলবোৰ ৰাখিছে এইটো সময়ত আহি বেছি ভাল লাগে মানে যি বিচাৰোঁ তাকে পোৱা যায় বিভিন্ন চব্জিৰ গুটিৰ লগতে ফুলবোৰ এয়া চাওকচোন পিটনিয়াৰ পুলি ইমান ধুনীয়াকৈ থৈছে মই পিটনিয়া পুলি অলপ ল'লোঁ মানে বেলেগ একো নল'লেও প্ৰতি বছৰে মই পিটনিয়া কেইটামান ৰুৱে আৰু কাৰণ আমাৰ ঘৰত ৰ'দ পৰে পিটনিয়া বহুত ধুনীয়াকৈ ফুলে মানে এইবাৰ কি হয় নাজানো কিন্তু আন বছৰ বহুত ধুনীয়া ফুলে এনেকৈ পিটনিয়া অলপ ল'লোঁ এনেকৈ আৰু কিবা কিবি অলপ ল'লোঁ আৰু তাৰপিছত সেয়া চাওকচোন চববিলাক পুলিয়ে ধৰি ইমান ধুনীয়াকৈ ৰাখিছে ইয়াত বেঙেনা পুলি কবি পুলি এনেকৈ অলপ লৈ ল'লে তাৰপিছত সেয়া আৰু পুলি চুলি ল'লোঁ মেলিলোঁ গম পালেই আপোনালোকে ক'ত গৈছিলোঁ নাৰ্চাৰী গৈছিলোঁ এপাক তাত বৰ বেছি ভিডিঅ' কৰা নহ'লে আৰু ইফালৰ পৰা সিফালে গৈ আছে ক'ৰবাতে ফুলতে উঠিবগৈ বুলি দুটা ফুলৰ পুলি আৰু অকণমান কবি পুলি কেইটামান এবাৰ লৈ আহিছে এবাৰ ৰুই চাম বুলি ভাবিছোঁ এতিয়া হ'লে ভাল লাগে ন যেতিয়া হয় মানে মনটো যোৱাবাৰ আমি প্ৰথমবাৰ মানে কৰি চাইছিলোঁ ওলকবি আৰু ব্ৰকলি খাব পাইছিলোঁ আৰু বাৰীত হোৱা বাকীবিলাক বৰ ইমান ভাল নহ'ল দুটা বেঙেনা লাগিছিলে এইবাৰ সেইকাৰণে মানুহ এজনৰ হেল্প লৈ মানে ট্ৰলিখন উলিয়াই থৈছে আৰু খেতিৰ অকণমান জেগা আছে সেইখনতে ৰুম আৰু ফুলৰ পুলিকেইটা বৰ ইয়াত নহয় এইফালে ৰুমগৈ আৰু এইবিলাক অলপ ফুলৰ পুলিও আনিলোঁ পিটনিয়া আছে ইয়াত এজেলিয়া কেলেণ্ডুলা এনেকৈ দুটামান আছে আৰু পুলি চেঞ্জি এনেকৈ বেছি নাই না চব দুটা জেগাও কম মানে তাত ৰাখিবলৈ ইমান জেগা নাই যে বেঙেনা ওলকবি পুলি ফুলকবি পুলি কিবা কিবি কিনি দিয়া এইখিনি যোনখিনি মানে এইবিলাকতো বাৰু পিছতো কৰিব পাৰিম মানে সেইকাৰণে এনেকুৱাই আনিছোঁ মানে ৰাখি থৈ দিব পাৰিম আৰু পিছত ৰুব পাৰিম মই এইকেইটা মানে বৰ্তমান ৰুব লাগিব আমাৰ অকণমান আছে তাতে মানে কালি মানুহ এজন আহিছিলে বাৰু তেওঁ ঠিক কৰি থৈ গৈছিলে তাৰপিছত অকণমান মানে মিলাই লৈছে আৰু ঠিক ঠাকত নিজৰ ফালৰ পৰা ৰুব আৰু একদি জেগা আছে একদৰ ভিতৰতে ৰুম হয় এইখিনি আমাৰ নেমু লাগিছে দেখিছে নাই কিন্তু বহুত মানে হাৱলি মাটিতে লগা নিচিনাকৈ লাগিছে ক'ত লাগিছে বাৰু ফুটা এটা কৰা মই দেখাক লৈ যাওঁগৈ এই ওলকবি ফুলকবি পুলি আৰু বেঙেনা পুলিকেইটাহে ৰুব লাগিব আহিমগৈ বাৰু ই নহ'লে আকৌ দিগদাৰ কৰিব নহয় পুলি ভাঙি পেলাব সেইকাৰণে মই লৈ যাওঁগৈ তাক কামত ধৰিলেহি কি কৰিছা এইটো শুকাবলৈ দিয়া আছে থৈ দিয়া নাই হোৱা কেলৈ কৰিছানো তুমি দুখ পাবা তুমি এইবোৰ নকৰে নহয় তুমি ভিতৰতহে থাকে ব'লা তুমি সৰু ল'ৰাহে তুমি সৰু গুড বয় ব'লা ভিতৰলৈ ব'লা পুলিচ
hours later. আজি নেক্সট ডে হয় ৰাতিপুৱা এয়া কালি ৰোৱা কবি পুলি মানে কালি ভিডিঅ' নকৰিলোঁ আৰু আন্ধাৰ হৈ গ'ল যে মানে এনেকুৱা আৰু চেহেৰাটো বৰ্তমান এনেকুৱা হৈ আছে পিছত কি হয় নাজানো আৰু ইয়াত পালেঙৰো সিঁচিলে গুটি সিঁচিলে মানে কবি পুলি বেঙেনা পুলি এনেকৈ এইকেইটা ৰুলে আৰু বেছি নহয় কেইটামান 10টা কেইটা আনিছিলে পায় নেকি পুলি 10টা আনিছিলে পায় সেইকেইটাকে মানে ৰুলে আৰু ৰোৱা মেলা হৈ গ'ল তাৰপিছত আনফালে মই ফুলৰ পুলিকেইটাও ৰুই ল'লোঁ একেবাৰে অকণমানি কোনোবাটো 2টা কোনোবাটো 4টা পাতহে হৈ আছে বৰ্তমান নাজানো আৰু মানে গোটেইকেইটা থাকে নে নাথাকে ৰুই মেলি ল'লোঁ আৰু ভিডিঅ' কৰোঁতে আমাৰ বিলাতী বগৰীজোপাটো চকুত পৰিল মানে কি ক'ব যোৱাবাৰ 2টা নে 3টা লাগিছিলে এবাৰ বাৰু 2টা 3টাতকৈ অকণমান বেছি লাগিব নিচিনা লাগিছে মানে 2টা লাগিছে ৰয়গৈ নৰয়গৈ নাজানো আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব লগতে আপোনালোকে কাষতে থকা বেল আইকনটো টিপি দিব তেতিয়াহে আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব আজিলৈ ইমানেই আৰু তেনেহ'লে আহোঁ আৰু বাই বাই